নমঃ ওম ভুজায় নমো নমঃ ওম ভুজায় নমো নমঃ হে দীনহীন দীনমণি কর্ণ প্রাণ দেবতা লুয়ামুন ভক্তি ভরা সহস্র প্রণাম তেজ দিয়া শক্তি দিয়া বল বীর্য দিয়া প্রভু অনন্ত অখিল জন্মৰ কাহিনী মোৰ কোনেও নাজানে সেইবাবে দেৱতা মই বিশ্বৰ প্ৰদীপ জন্মিছো যদিও মই তোমাৰ এই আশীৰ্বাদত দেৱ বীৰ্যলৈ তথাপিতো পদে পদে উপেক্ষিত নিৰ্যাতিত হৈ পাৰ হৈ এই দিনহীন কৰ্ণ জীৱন তিৰস্কাৰে পুৰস্কাৰ মোৰ তাতকৈ বেছি একো নকৰো কামনা পিতৃ তুমি দিব্যজ্যোতি উজ্জ্বল মাতণ্ড উদ্ভাসিত হৈ বিশ্ব তোমাৰ জ্যোতিৰে আৰু মই পুত্ৰ অভাজন সংসাৰৰ অবিভক্ত তপ্ত হিয়া মোৰ কোন কোন তুমি দেৱী আচম্বিত উপস্থিত হৈ পুত্ৰ বুলি শুনালাহি মধুৰ বচন বাৰ যেইকি নোহোৱা তুমি জানিবৰ নাই প্ৰয়োজন পিতৃ পূজা শেষ হ'ল মোৰ দেখা দিছাহি যেতিয়া সন্মুখত আহি বাকী থকা ফুলৰ অঞ্জলি চৰণত দিওঁ উপহাৰ মাতৃৰূপে কৰিবা গ্ৰহণ নিজ গুণে আহিছা যেতিয়া পুত্ৰ বুলি সম্বোধন কৰিছা যেতিয়া মোৰে ফুলৰ অঞ্জলি নিঘিনাই কৰিবা গ্ৰহণ লোৱা পুত্ৰ হিয়া ভৰা আশীৰ্বাদ মোৰ কুন্তীময় পাণ্ডৱ জননী অ বাছা মই পাণ্ডৱ জননী তেজদীপ্ত সূৰ্যৰ নন্দন কুন্তীময় সঁচাকৈ জননী তোমাৰ অভাগিনী মাতৃ তোমাক বিচাৰিছে আজি বুকুত নৱসাৱতী মাতৃ তুমি পঞ্চ পাণ্ডৱৰ সেই নিমিত্তে জগতত পাইছা বন্দনা কিয় দেৱী কিয় উপজাচি আহি এই হত ভগা নিকৃত কৰ্ণ যাচি দিছা মাতৃত্ব তোমাৰ মইতো বিচৰা নাই তেনে অধিকাৰ তেনে আশা দিয়া নাই হৃদয়ত ঠাই এতিয়াও যোৱা লৈ মোৰ ভক্তি ভৰা পূজাৰ অঞ্জলি সুত পুত্ৰ অধীৰত ৰাধাৰ নন্দন হীনময় নিস্ময় নাচাপিবাকাক মোৰ কৰিছো মিনতি অভিমান এৰি দিয়া পুত্ৰ তুমি যিমানে সৰু বুলি ভাবি আছা নিজকে মনত নোহোৱা সিমান সৰু দাতা কৰ্ণ তুমি ভুৱন বিখ্যাত উচ্চৰি হিমাদ্ৰীৰ দৰে শ্ৰেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ সেই কথা কোনেও নাজানে নিবিচাৰো আজিও জনাব সুত পুত্ৰ অধীৰত ৰাধাৰ নন্দন সেয়ে অতি উপযুক্ত পৰিচয় মোৰ লাভ কৰি তুমি মোক কুমাৰী কালতে লুকুৱাই কলংকৰ বুজা মাতৃ হৈ জনম দায়িনী অতি নিকট ভাৱে নিকটছিলা নদীৰ ঠেলি দিলা
তমৰ মুখত নাভাবিলা সেইদিনা অলপ মনত মাতৃ হৈ নিজ হাতে ৰাক্ষসী বেগেৰে যি শাস্তি দিলা তোমাৰ পুত্ৰক জগতত তোমাৰ দৰেই আছে কোন মাতৃ ইমান নিষ্ঠুৰা যোৱা কথা হৈ গ'ল সেইবোৰ পাহৰা কাহিনী আজি কিয় আহিছা জননী বুৱাব খুজিছা কিয় স্নেহৰ মন্দাকিনী ধাৰা মেলি দিছা কিয় মমতাৰ ৰুদ্ধ দুৱাৰ আজি মই কৰিছো স্বীকাৰ নোকোৱা কলংক সেই উচ্চ কণ্ঠে জগতত কৰিম প্ৰচাৰ কৌনৰে মাতৃৰ সেই কলংক কাহিনী কৌনৰে মহিমা জগত্যা মণ্ডিত অভিমানী পুত্ৰ মোৰ সেইবাবে নিজ হাতে দিয়া আজি হতানন্দ তাৰ বাবে মাতৃ হ'ল আজি বহুত পলম তথাপি দুখ নিদিও তোমাক দুখ মোৰ চিৰ অনিষ্টৰ মই পুত্ৰ চিৰ ভাগ্যহীনা নুদুখিবা চকুলো জননী পুত্ৰ হৈ মাতৃৰ চকুলো নোৱাৰো যে চাবৰ স্থিৰ হৈ এতিয়াও কোৱা যদি দিয়া যদি দিবলৈ সত্যৰ পৰিচয় পঞ্চভাতা আহিব লৰি দয়াহী যুধিষ্ঠিৰ আঠুলব তোমাৰ আগত জ্যেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ অচিৰতে হস্তিনাৰ শিক্ষাখনৰ সহজতে হবা অধিকাৰী নালাগে মাতৃ সিমান সৌভাগ্য মই তোৰ মানৱ মই নহওঁ দেৱতা নাৰাখিবা আগত মোৰ ঘৰত নন্দনৰ ছবি পাণ্ডৱৰ জ্যেষ্ঠ হ'বলৈ কৰা নাই অভিশাপ মই দুৰ্যোধন হিতাকাংক্ষী মহামিত্ৰ মোৰ যাৰ মই কৰোণাৰ বলত লভিব পাৰিছো ৰাজপথ অতুল সম্পদ কৌৰৱৰ হিতাকাংক্ষী হৈ তুলিম হাতত অস্ত্ৰ ভাৰত যুদ্ধত নিবিচাৰো দৈব্য বল আছে মোৰ পুৰুষত্ব কাৰায়ত্ত হৈ তাৰ সহায়ত মাতৃ জগতত অধিকাৰ কৰি ল'ম নিজ বাক্যস্থান হে জননী কওঁ মই তথাপি তোমাক ৰবা তুমি চিৰদিন মাতৃ হৈ পঞ্চ পাণ্ডৱৰ কোৱা পুত্ৰ কি ভৰসাতে তাপিত মাতৃ মহাবীৰ তোমাৰ হাতত হ'ব জানো পাণ্ডৱৰ নিস্তাৰ অৰ্জুন একমাত্ৰ প্ৰতিদ্বন্দ্বী মোৰ কৰিছো প্ৰতিজ্ঞা মই অৰ্জুন পথৰ তাৰ বাহিৰে চাৰি পাণ্ডৱৰ নহ'ব বিঘিনিয়াই কৰ্ণৰ হাতত শুনিয়ে প্ৰতিশ্ৰুতি লভিলো হয়তো কিন্তু পুত্ৰ নৰমনে অৰ্জুন জীয়াই সেই কথা কোনেও নাজানে অৰ্জুন থাকিলেই কৰ্ণ নাথাকিব কিম্বা থাকে যদি এই মহাৰথী কৰ্ণ অৰ্জুনৰ নহ'ব নিস্থান যোৱা মাতৃ পঞ্চভাতা যেনে তেনে থাকিব তোমাৰ হয় যদি বিধিলিপি কোনে আই কৰিব খণ্ডন অভাগিনী কুন্তি বস্তই কান্দোতে তোৰ যাবগৈ জীৱন পুত্ৰ কৰ্ণ আহিলো এতিয়া থাকে যেন প্ৰতিশ্ৰুতি মনত তোমাৰ অৱশ্য থাকিব মাতৃ অৱশ্য থাকিব যোৱা তুমি নিৰ্ভয় মনেৰে
তবে আজিওতো নাহিলা জননী আহিছিলা পাণ্ডৱৰ মংগলৰ বাবে আৰু তাকে পাই গুচি গলা তুমি তাৰ লগে লগে এই হীন উপেক্ষিত কৰ্ণ তোমাৰ নাজানিলা দিলা কিনো দান ৰাক্ষসী জননী মাতৃ হৈ পুত্ৰৰ আগতে মেলি দিলা মৃত্যুৰ দুৱাৰ